মানুহৰ ফেষ্টিভেল যিকোনো ফেষ্টিভেল হয় গাৰ কমিটি হওক যিকোনো কমিটি হওক ফেষ্টিভেল বুলি ক'লে মানুহৰ এটা ফূৰ্তি লাগে আৰু সেই ফূৰ্তিটোৰ লগত গাৰ কমিটিৰ লগত মানুহখিনিৰ লগত একেলগে থাকি একেলগে তেওঁলোকৰ মাজত এজন হৈ থাকি পেলাই কেনেকুৱা লাগে সেইটো উপলব্ধিটোৰ কাৰণে আচলতে মই আজি উপস্থিত ইয়াতে আহিছোঁ আৰু তেওঁলোকে মোক যেনেদৰে আদৰিছে খুবেই আপ্লুত হৈছোঁ মই আশা কৰোঁ চবেই আহি এওঁলোকৰ লগত যিহেতু আমি প্ৰথম দিনাখন বছৰৰ প্ৰথম দিনাখন বা খ্ৰীষ্টান বৰদিনৰ দিনাখন আমি বিভিন্ন বেলেগ বেলেগ ধৰণে ব্যস্ত থাকোঁ কিন্তু তাৰ মাজতে যদি আমি তেওঁলোকৰ মাজত আহি যদি এনেকৈ একেলগে তেওঁলোকৰ লগত অনুষ্ঠানটো বা এইটো ফেষ্টিভেল এইটো উপভোগ কৰোঁ তেনেহ'লে মই আশা কৰোঁ আমাৰ মাজত এই গাৰো কমিউনিটিৰ মানুহ আৰু বাকী কমিউনিটিৰ মাজত আমাৰ মাজত জিলাপিটো বাঢ়িব আৰু এটা বহুত ক্ষেত্ৰত আমাৰ সমাজখনত সুখ শান্তি আৰু বেছি বাঢ়িব